বজাৰ সর্ববৃহৎ ফটকা ব্যৱসায়ীৰ গুদামত অসম চৰকাৰৰ সেৱা কৰ জিএছটিৰ অভিযান দিনৰ ভাগৰ পৰা 18 জনীয়া অসম চৰকাৰৰ সেৱা কৰ জিএছটি দলে সংগঠন অনুষ্ঠান কৰিছিল উত্তৰ পূৰ্বাঞ্চলৰ সর্ববৃহৎ ফটকা ব্যৱসায়ী পূজাই পুৰণা বজাৰৰ মা দুৰ্গা স্তৰত এই অভিযান উল্লেখযোগ্য যে মা দুৰ্গা স্তৰৰ স্বত্বাধিকাৰী শিবু দাসৰ বিসংগতিপূৰ্ণভাৱে ফটকা মজুত কৰি ৰখা চাৰিটাকৈ গোটা ইতিমধ্যে জব্দ কৰিছে বিপণীখনৰ নথিপত্ৰৰে প্ৰায় 3 কোটি টকাৰ যদি দেখাইছে কিন্তু কিছু বিসংগতি ধৰা পৰিছে বিপণীখনৰ বিষয় সন্দৰ্ভত অধিক তথ্যৰ বাবে গুদামসমূহৰ নথিৰ লগতে বিপণীৰ নথি পৰীক্ষাৰ বাবে জব্দ কৰিছে অভিযানকাৰী দলটোৱে কিমান মাল আছে অনুমান কি কৈছে আপোনাক কিমান মাল দুখত কি বেছি আছে কিমান মাল আছে অনুমান কি কৈছে আপোনাক কিমান মাল দুখত কি বেছি আছে কিমান মাল আছে অনুমান কি কৈছে আপোনাক কিমান মাল দুখত কি বেছি আছে কিমান মাল আছে অনুমান কি কৈছে আপোনাক কিমান মাল দুখত কি বেছি আছে কিমান মাল আছে অনুমান কি কৈছে আপোনাক কিমান মাল দুখত কি বেছি আছে কিমান মাল আছে অনুমান কি কৈছে আপোনাক কিমান মাল দুখত কি বেছি আছে কিমান মাল আছে অনুমান কি কৈছে আপোনাক কিমান মাল দুখত কি বেছি আছে কিমান মাল আছে অনুমান কি কৈছে আপোনাক কিমান মাল দুখত কি ব